মা মা এক নিৰ্মল শব্দ কি এই শব্দৰ অৰ্থ বিচাৰিব ধৰোঁতেই হেৰাই গ'ল এই শব্দবিধ মোৰ মুখৰ পৰা ক'ত গ'ল এই নিৰ্মল শব্দবিধ যি শব্দৰ বাবে আজি মই ভুমুকি মাৰিছো এখন নতুন পৃথিৱী যাৰ নাম অশ্ৰু চাৰিওদিশে ধোৱা তাৰ মাজত চিতা আৰু মোৰ দুচকুত কেৱল অশ্ৰু অশ্ৰু আৰু অশ্ৰু সেই অশ্ৰু হৈ পৰিল এই নতুন পৃথিৱীৰ নাম চিতা কি চিনি নোপোৱা বয়সতেই সেই হেৰাই যোৱা শব্দবিধে স্থান পালে চিতা এখন বগা কাপোৰেৰে মেৰিয়াই ৰখা সেই নিৰ্মল শব্দ তাৰ ওপৰত ফুল আৰু চন্দন কাঠৰ বেদনাদায়ক সুবাস যি সুবাসৰ মাজে মাজে ভাহি আহে এটিয়েই মাথো শব্দ জান যি শব্দৰ ফলত জাগ্ৰত হৈছিলো মই কিন্তু সেই শব্দই যে আজি নাই ভগৱান কেনেকৈ ইমান নিষ্ঠুৰ হ'ব পাৰে এয়া মোৰ পূৰ্বজন্মৰ কোনো পাপৰ শাস্তি নে আন কিবা নুবুজিলো আজিও নুবুজিলো দুখ আৰু কষ্টৰ ভৰত মোৰ দেউতা হৈ পৰিল এজন কুজা মানুহ দেউতাৰ এখন সুখৰ সংসাৰ মোৰ অবান্তৰ সপোন সেই সকলোবোৰ হৈ পৰিল আজি চুৰমাৰ হয়তো আজি উপলব্ধি কৰিছো মা বিহীন এটি জীৱন কষ্ট বৰ কষ্ট সঁচাকৈ বৰ কষ্ট মা সঁচাকৈ বৰ কষ্ট হয়তো তেতিয়া বুজা নাছিলো মাৰ মৰম মাৰ ভাল পোৱা এক নিস্বাৰ্থ আৰু সঁচা ভাল পোৱা কিন্তু মা বিহীন অৱস্থাত সকলো বুজিও সকলো চিনিও কেৱল মাৰ স্মৃতিকে লৈ জীৱন যাপন কৰিছো মা বিহীনভাৱে আজি মই জীৱনৰ কাঁইটীয়া বাটত খোজ দিছো কোনে বুজি পাব মোৰ বুকুৰ মাজত উমি জ্বলি থকা জুইৰ তাপ কিমান কোনে বুজি পাব মোৰ হৃদয়ত উপজি থকা দুখ আৰু বেদনাবোৰ কোনে বুজি পাব মোৰ হিয়া ভঙা কান্দোন নাই নুবুজে কোনেও নুবুজে তুমিও নুবুজা আনকি সেই নিষ্ঠুৰ ভগৱানেও নুবুজে মোৰ কৰুণ কাহিনী সেই নিষ্ঠুৰ ভগৱানেও নুবুজে মোৰ কৰুণ কাহিনী এয়াই মোৰ জীৱন কথা মা নাই আছে মাথো মাৰ আশীষ এনেদৰেই পাৰ কৰিম মোৰ জীৱনৰ এটি এটি পল তুমি বিহীনভাৱে মা তুমি য'তেই আছা শান্তিত থাকা